যোৱা 26 জুলাইত অসম আৰক্ষীৰ ওপৰত মিজোৰাম আৰক্ষীয়ে বৰ্বৰ আক্ৰমণ সংঘটিত কৰাৰ পিছতে এতিয়া মিজোৰামত সংকট। পেট্ৰল ডিজেলৰ পৰা ঔষধ আৰু অত্যাৱশ্যকীয় সামগ্ৰীৰ সংকট এতিয়া মিজোৰামত। পেট্ৰল পাম্পত গ্ৰাহকক 1-2 লিটাৰতকৈ বেছি তেল বিক্ৰী কৰিব পৰা নাই আৰু এই সংকটৰ বাবে অসমে অৰ্থনৈতিক অৱৰোধ কৰাৰ অভিযোগ মিজোৰামৰ। কিন্তু অসমে কৰা নাই কোনো ধৰণৰ অৰ্থনৈতিক অৱৰোধ। বৰ্তমানৰ যি হিংসাত্মক পৰিস্থিতি, সেই পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত মিজোৰামলৈ যাবলৈ ভয় কৰিছে অসমৰ ট্ৰাক চালকসকলে। আৰু সেয়েহে অসমৰ পৰা মিজোৰামলৈ বন্ধ হৈ আছে অত্যাৱশ্যকীয় সামগ্ৰী কঢ়িওৱা বাহনৰ চলাচল। আৰু প্ৰাণৰ মমতাত ট্ৰাক চালকসকল মিজোৰামলৈ নোযোৱাৰ ফলত এতিয়া অসম মিজোৰাম সীমান্তত এনেদৰে ট্ৰাকৰ লানি নিচিগা শাৰী। অসমৰ পৰা বা অসমৰ মাজেৰে কোনো বাহন বিগত প্ৰায় এটা সপ্তাহ মিজোৰামলৈ যোৱা নাই আৰু সেয়েহে এতিয়া মিজোৰামত এই সংকেত। কিন্তু ট্ৰাক চালকসকলৰ মন্তব্য কোনো ধৰণৰ অৱৰোধৰ বাবে নহয়, প্ৰাণৰ সংকটে তেওঁলোকে নিজে মিজোৰামলৈ যোৱা বন্ধ কৰিছে। डर लगता है इसीलिए नहीं जा रहा है। ये मेजर जो है सो गंडोगोल करता है, जो पुलिस को मारता है तो पब्लिक को क्या है, ड्राइवर को भी मारने सकता, इसीलिए नहीं जाता है। डर तो लगता है उधर जाने से, वो लोग मरता है। जो गाड़ी रुका हुआ है, हम लोग का जितना गाड़ी आ गया आ गया, और जितना गाड़ी रुका हुआ है वो गाड़ी लूटपाट कर रहा है। हमारा एक गाड़ी अभी भी बेलगती भी का इधर में, जो यहाँ का गाड़ी है, ट्रांसपोर्ट है, सब अभी बंद होने जा रहा है। अरे अगर मिजोरम जाएगा तो आप लोग आसाम पुलिस को वो लोग मिजो लोग मार दे रहे, तो ड्राइवर को मारने में टाइम लगेगा क्या? वो लोग बोलेगा आसाम का ड्राइवर आया है, उसको मारो। মিজোৰামৰ বিৰুদ্ধে অসমে কোনো ধৰণৰ অৰ্থনৈতিক অৱৰোধ কৰা নাই বুলি পুনৰ এবাৰ স্পষ্ট কৰিলে অসম চেম্বাৰ্ছ অৱ কমাৰ্চৰ সম্পাদক শ্ৰীশ্ৰী কলিতাই। যদিহে মিজোৰাম চৰকাৰে শান্তিৰ বাতাবৰণ সৃষ্টি নকৰে, তেনেহ'লে অচিৰেই খাদ্য সংকটৰ মুখামুখি হ'ব চুবুৰীয়া ৰাজ্যখন। ব্যৱসায় কৰা মানুহবিলাক সাধাৰণতে শান্তিপ্ৰিয় মানুহে, তেওঁলোকে কোনো ধৰক এটা প্ৰব্লেমত যাবলৈ নিবিচাৰে। তাতে পুলিচ অফিচাৰক ধৰক এছ পি, কাছাৰ জিলাৰ এছ পিক গুলিয়াই দিছে, যিকেইজন আমাৰ শ্বহীদ হ'ল আমাৰ, সেইটো কাৰণে তেওঁলোকে অকণমান ভয় খাই আছে। তেওঁলোকে বেপাৰ কৰিবনে নিজৰ জীৱনটোক মানে আপোনাৰ মূল্য দিব? বৰ্ডাৰত বেপাৰ কৰিবলৈ গুলি খাই মিজোৰামৰ পুলিচৰে হওক বা তেওঁলোকৰ আশীৰ্বাদ পুষ্ট মানুহে হওক, তেওঁলোকৰ গুলি খাই ব্যৱসায় কৰিম বুলি তেওঁলোকে ভবা নাই। চৰকাৰৰ ফালৰ পৰা তেনেকুৱা কোনো হেৰি নাই, কিন্তু বস্তু তেনেকৈ যোৱা নাই আপোনাৰ, মানে মানুহবিলাকে বস্তু পঠিয়াবলৈ অকণমান টান পাই আছে। আনহাতে অসমে কোনো ধৰণৰ অৰ্থনৈতিক অৱৰোধ কৰা নাই বুলি চৰকাৰৰ তৰফৰ পৰা স্পষ্ট কৰি দিলে মন্ত্ৰী অশোক সিংহলে। লগতে মন্ত্ৰীগৰাকীয়ে মিজোৰামৰ পৰিৱেশ উন্নত কৰাৰ বাবেও আহ্বান জনালে। অসম চৰকাৰে কোনো ধৰণৰ ব্লকেট কৰা নাই, একেবাৰে ভয়তে তাত যাব খোজা নাই। যিটো পৰিস্থিতি তাত হৈছে, মিজোৰামৰ পৰিৱেশ তেনেকুৱা হ'ব লাগিব যে বাহিৰৰ পৰা গাড়ী চালকে গাড়ীটো লৈ যেন তাত যাব পাৰে, তেনেকুৱা পৰিৱেশ হ'লে নিশ্চয় যাব। কিন্তু ভয়ভিত্তি দেখুৱাই থাকিলে, ভয়ৰ এটা বাতাৱৰণ হৈ থাকিলে মানুহটো যাব নিবিচাৰিব। কিন্তু আমাৰ তৰফৰ পৰা কোনো ধৰণৰ মানে ইকনমিক ব্লকেট নাই। কিন্তু বিগত এটা সপ্তাহে অসমে যি কৌশলগত স্থিতি গ্ৰহণ কৰিছে, তাৰ পিছতেই টিঙৰ পৰা নামি সেও মানিলে মিজোৰামৰ মুখ্যমন্ত্ৰী জোৰাম থাংগাই। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে মিজো আৰক্ষীয়ে ৰুজু কৰা গোচৰ অৱশেষত প্ৰত্যাহাৰ কৰা হ'ল। হিমন্ত বিশ্ব শৰ্মা মোৰ ভাতৃৰ দৰে বুলি মন্তব্য কৰি সীমা বিবাদ শান্তিপূৰ্ণভাৱে আলোচনা কৰাৰ পোষকতা কৰিলে জোৰাম থাংগাই। আৰু মিজোৰামৰ মুখ্যমন্ত্ৰীগৰাকীৰ এই নমনীয় স্থিতিৰ পিছতেই অসম চৰকাৰে ইতিবাচক সঁহাৰি জনাই মিজোৰামৰ ৰাজ্যসভাৰ সাংসদগৰাকীৰ বিৰুদ্ধে ৰুজু কৰা গোচৰ প্ৰত্যাহাৰ কৰাৰ সিদ্ধান্ত লয়। আৰক্ষীক এই গোচৰ প্ৰত্যাহাৰৰ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পুনৰবাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি দিয়ে অসমে সদায় শান্তিৰ পোষকতা কৰে আৰু শান্তিপূৰ্ণভাৱে সীমা বিবাদ মীমাংসা হোৱাটো বিচাৰে, কিন্তু ইয়াৰ বাবে এক ইঞ্চি মাটিও অতিৰিক্তভাৱে অসমে এৰি নিদিয়ে বুলি পুনৰবাৰ সকিয়ালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমাৰ অসমৰ এক ইঞ্চি মাটিও ক'তো যোৱা নাই। চি আৰ পি এটা কেম্প আছে, তাতে যদি কোনোবাই বহি থাকিব খোজে, লগত আমিও বহোঁ বুলি, তাত কৰিবলগীয়া একো নাই। কিন্তু আচলতে গোটেই কেম্পটো এতিয়া চি আৰ পি তত্বাৱধানত আছে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।